নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ SBIত খালী হোৱা 714টা পদৰ সম্পৰ্কত। SBI SO ৰিক্ৰুটমেণ্ট নটিফিকেশ্যন ইতিমধ্যে আউট হৈছে আৰু এই নটিফিকেশ্যন মতে SBIত খালী হৈছে মেনেজাৰৰ 714টা পোষ্ট। এই পোষ্টসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কি কি যোগ্যতা লাগিব, লাষ্ট ডেট কিমান, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ লৈছোঁ। SBI Recruitment 2022 ইম্পৰ্টেণ্ট ডেটখিনি আপোনালোকে চাই লওক। SBI SO Recruitment 2022 নটিফিকেশ্যন 13 আগষ্ট 2022 অৰ্থাৎ 30 আগষ্টত নটিফিকেশ্যন দিয়া হৈছে। SBI SO Recruitment 2022 এপ্লাই অনলাইন ষ্টাৰ্ট ডেট হৈছে 1 আগষ্ট 31 আগষ্টৰ পৰা অনলাইন ষ্টাৰ্ট হৈছে। এটা লাষ্ট ডেটটো আপোনালোকে চাই লওক। SBI SO Recruitment 2022 এপ্লাই অনলাইন লাষ্ট ডেট 20 ছেপ্টেম্বৰ 2022 অৰ্থাৎ 20 ছেপ্টেম্বৰ হ'ল লাষ্ট ডেট। SBI SO এক্সামিনেশ্যন ডেটটো ইয়াতে ঘোষণা কৰা হৈছে 8 অক্টোবৰ 2022। ছেপ্টেম্বৰলৈকে লাষ্ট ডেট দিয়া হৈছে অনলাইনৰ আৰু তাৰ পাছত 8 অক্টোবৰত কিন্তু এক্সাম হ'বই। গতিকে আমি আজি ভিডিঅ'টোতে এক্সাম প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব সেই সম্পৰ্কেও আপোনালোকক কিছু আভাস দিম। আপোনালোকে ভেকেঞ্চিখিনি কেনেকুৱা ধৰণৰ সেইখিনি চাই লওক। SBI SO Recruitment 2022 ভেকেঞ্চি কেণ্ডিডেটছ কেন চেক দ্য কমপ্লিট ভেকেঞ্চি ডিটেইলছ ইন দ্য গিভেন টেবুল। ইয়াত ভেকেঞ্চিখিনি আপোনালোকক দেখুওৱা হৈছে চাওক। নেম অফ দ্য পোষ্ট মেনেজাৰ ডাটা চাইণ্টিষ্ট স্পেচিয়েলিষ্ট 11টা পোষ্ট। নেক্সট আহিলে DY মেনেজাৰ ডাটা চাইণ্টিষ্ট স্পেচিয়েলিষ্ট 5টা পোষ্ট। ছিষ্টেম অফিচাৰৰ 3টা পোষ্ট। ইয়াত কেইবাটাও ভাগ আছে, ডাটাবেছ এডমিনিষ্ট্ৰেটৰ, এপ্লিকেশ্যন এডমিনিষ্ট্ৰেটৰ, ছিষ্টেম এডমিনিষ্ট্ৰেটৰ। নেক্সট আহিলে এছিষ্টেণ্ট মেনেজাৰ নেট ডেভেলপাৰ 5টা পোষ্ট। ডেপুটি মেনেজাৰ NET ডেভেলপাৰ 4টা পোষ্ট। নেক্সট আহিলে এছিষ্টেণ্ট মেনেজাৰ 4টা পোষ্ট, ডেপুটি মেনেজাৰ আকৌ 4টা পোষ্ট, ডেপুটি মেনেজাৰ AIML ডেভেলপাৰ 1টা পোষ্ট, এছিষ্টেণ্ট মেনেজাৰ 2টা পোষ্ট। নেক্সট আহিলে ডেপুটি মেনেজাৰ ডাটাবেছ এডমিনিষ্ট্ৰেশ্যন 1টা পোষ্ট, ডেপুটি মেনেজাৰ এপ্লিকেশ্যন 1টা পোষ্ট, ডেপুটি মেনেজাৰ অট'মেশ্যন টেষ্ট ইঞ্জিনিয়াৰ 1টা পোষ্ট, ছিনিয়ৰ স্পেচিয়েল এডুকেটিভ 1টা পোষ্ট, ছিনিয়ৰ স্পেচিয়েল এডুকেটিভ 1টা পোষ্ট, ছিনিয়ৰ স্পেচিয়েল এডুকেটিভ 1টা পোষ্ট। এতিয়া চাওক ছিনিয়ৰ স্পেচিয়েল এডুকেটিভৰ কেইবাটাও ভাগ আছে। আপোনালোকে চাব, এই ভাগখিনি আপোনালোকে চাই ল'ব কোনটো পোষ্টৰ বাবে আপুনি আবেদন কৰিব পাৰিব। মেনেজাৰ বিজনেছ প্ৰচেছৰ 1টা পোষ্ট। নেক্সট আহিলে মেনেজাৰ বিজনেছ ডেভেলপমেণ্ট 2টা পোষ্ট। নেক্সট আহিলে প্ৰজেক্ট ডেভেলপমেণ্ট মেনেজাৰ বিজনেছ 2টা পোষ্ট, হোটেল অপাৰেশ্যন টিম ছাপৰ্ট 2টা পোষ্ট। সকলোতকৈ বেছি খালী হৈছে ৰিলেশ্যনশ্বিপ মেনেজাৰ 335টা পোষ্ট, ছিনিয়ৰ ৰিলেশ্যনশ্বিপ মেনেজাৰ 147টা, ৰিলেশ্যনশ্বিপ মেনেজাৰ টিম লিড 37টা পোষ্ট, ৰিজনেল হেড 12টা পোষ্ট, কাষ্টমাৰ ৰিলেশ্যনশ্বিপ 75টা পোষ্ট। এই পদসমূহৰ বাবে কেনেকুৱা ধৰণৰ যোগ্যতা লাগিব সেই সম্পৰ্কত আপোনালোকে যিখন অফিচিয়েল নটিফিকেশ্যন আছে তাত পুংখানুপুংখভাৱে চাই ল'ব। যিহেতু যিখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যন দিয়া হৈছে, কোৱালিফিকেশ্যনখিনি যথেষ্টখিনি ইয়াত অপশ্যন আছে। গতিকে সকলো অপশ্যনেই ইয়াত আলোচনা কৰিবলৈ অসুবিধা হ'ব। গতিকে আপোনালোকক মই চমুকৈ এইকেইটা দেখুৱাইছোঁ। মেনেজাৰ পোষ্টৰ বাবে চাওক BTech অৰ BE/M Tech, BE বা MTech or ME in Computer Science, IT, Data Scientist, Machinist Learning and all with 60% marks or equivalent grade। গতিকে মেনেজাৰ পদৰ বাবে 2টা মেনেজাৰ পদ আমি ইয়াত দেখিছোঁ, ডাটা চাইণ্টিষ্ট আৰু ডাটা চাইণ্টিষ্ট স্পেচিয়েলিষ্ট। এই 2টা পদ, এই 2টা পদৰ বাবে এইখিনি যোগ্যতা লাগিব। ছিষ্টেম অফিচাৰৰ বাবে তেনেকৈ চাওক স্পেচিয়েলিষ্টৰ যিহেতু ইয়াত 3টা টাইপ আছে, BTech, BE বা MTech, ME in Computer Science, IT, Electronics and Communication Engineering, Machine Learning and AI with 60% marks or equivalent grade। গতিকে এইখিনি আপোনালোকে চাই ল'ব। এছিষ্টেণ্ট মেনেজাৰৰ বাবে এয়া BE, BTech প্ৰায় একেই হয়, পোষ্টৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন প্ৰায় একেই হয়। মেনেজাৰৰ বাবে কি কি লাগিব? ডেপুটি মেনেজাৰ পোষ্টৰ বাবে টেকন'লজি, ছফ্টৱেৰ ইঞ্জিনিয়াৰিং, ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং, ইকুইভেলেণ্ট ডিগ্ৰী, ৰেলিভেণ্ট ডিচিপ্লিন, MCA, MTech, MCA in Computer Science, Information Technology, Electronic and Communication Engineering from a recognized university institute। এটা ডেপুটি মেনেজাৰ, এছিষ্টেণ্ট মেনেজাৰ এই পদবোৰৰ বাবে কোৱালিফিকেশ্যন একেই হয়। এছিষ্টেণ্ট মেনেজাৰৰ বাবে কি কি লাগিব চাওক। এছিষ্টেণ্ট মেনেজাৰৰ
পদো কেইবাটাও ভাগ আছে তাৰে এছিষ্টেণ্ট মেনেজাৰ প্ৰতিটো এছিষ্টেণ্ট মেনেজাৰ পদৰ বাবে লাগিব আমাক BE BTech ইন কম্পিউটাৰ সায়েন্স এণ্ড ইঞ্জিনিয়াৰিং ইনফৰমেশ্যন টেকনলজি ছফ্টৱেৰ ইঞ্জিনিয়াৰিং এটচেট্ৰা বিজনেছ প্ৰচেছ মেনেজাৰৰ বাবে কি কি লাগিব চাওক মেনেজাৰ বিজনেছ প্ৰচেছ বিজনেছ ডেভেলপমেণ্ট প্ৰজেক্ট ডেভেলপমেণ্ট মেনেজাৰ বিজনেছ এই গোটেইকেইটা পদৰ বাবে কোৱালিফিকেশ্যন লাগিব MBA PGDM from a government recognized university or institution. Next আহিলে চেণ্ট্ৰেল অপাৰেশ্যন টিম ছাপোৰ্ট এই পোষ্টৰ বাবে লাগিব আৰু ৰিলেশ্যনশ্বিপ মেনেজাৰ ছিনিয়ৰ ৰিলেশ্যনশ্বিপ মেনেজাৰ টিম লিড ৰিজনেল হেড কাষ্টমাৰ ৰিলেশ্যনশ্বিপ এক্সিকিউটিভ এই গোটেইখিনি পদৰ বাবে কোৱালিফিকেশ্যনটো আপোনালোকে চাওক গ্ৰেজুৱেটছ ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি অৰ ইনষ্টিটিউশ্যন এতিয়া আমাৰ সকলোতকৈ ডাঙৰ কথা হ'ল যিহেতু লাইন লৈ পঢ়া ষ্টুডেণ্ট যথেষ্ট কম হয় যিসকলৰ ওপৰত উল্লেখ কৰা কোৱালিফিকেশ্যনখিনি আছে সেইসকলে সেই মেনেজাৰ পদৰ বাবে তেখেতসকলে এপ্লাই কৰিব পাৰিব কিন্তু জেনেৰেল গ্ৰেজুৱেট যিখিনি ষ্টুডেণ্ট আছে তেখেতসকলে এইখিনি পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব গতিকে আপোনালোকে নটিফিকেশ্যনখনত সম্পূৰ্ণ তথ্যখিনি চাই ল'ব কোনটো পোষ্টৰ বাবে আপুনি আবেদন কৰিব পাৰিব যদি আপুনি জেনেৰেল গ্ৰেজুৱেট হয় তেতিয়াও যিহেতু আপুনি আবেদন কৰিব পাৰিব গতিকে ৰিলেশ্যনশ্বিপ মেনেজাৰৰ যথেষ্ট সংখ্যক পোষ্ট আছে গতিকে সকলোৰে বাবে নিশ্চয় ভাল খবৰ মই ডেছক্ৰিপশ্যন বক্সত লিংক দিম তাত গৈ আপোনালোকে এপ্লাই কৰিব নেক্সট আহিলে SBI Recruitment 2022 এপ্লিকেশ্যন ফিজবোৰ চাই লওক কেণ্ডিডেটছ কেন চেক কেটেগৰী ৱাইজ এপ্লিকেশ্যন ফিজ ইন দ্য গিভেন বিলো SC ST PWD কেণ্ডিডেটৰ বাবে ফিজ নাই জেনেৰেল EWS OBC কেণ্ডিডেটৰ বাবে 750 SBI Recruitment 2022 এক্সাম পেটাৰ্ণ কেনেকুৱা হ'ব চাওক এক্সাম পেটাৰ্ণত আপোনালোকৰ দুটা টাইপৰ এক্সাম হ'ব ইণ্টাৰভিউ হ'ব আৰু ৰিটন টেষ্ট হ'ব ৰিটন টেষ্টত আপোনালোকৰ বিষয়বোৰ কেনেকুৱা হ'ব চাওক জেনেৰেল এপ্টিটিউড টেষ্ট হ'ব টেষ্ট অফ ৰিজনিঙত আহিব 50 কোৱান্টিটেটিভ এপ্টিটিউডত আহিব 35 ইংলিছ লেংগুৱেজত আহিব 35 প্ৰফেশ্যনেল নলেজৰ ক্ষেত্ৰত আহিব জেনেৰেল IT নলেজ 25 মাৰ্কছ আৰু ৰুল বেছ নলেজ 50 গতিকে এইখিনি আপোনালোকৰ ৰিটন টেষ্টত এইখিনি আহিব ইণ্টাৰভিউ হ'ব তাৰপাছতে আপোনালোকৰ এপইণ্টমেণ্ট হ'ব যিহেতু SBI এই পোষ্টসমূহ যথেষ্ট চেলাৰী থকা পোষ্ট হয় গতিকে আপোনালোকে যদি পোষ্টসমূহৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ আবেদন কৰিব পাৰিব আৰু নটিফিকেশ্যনখনৰ সম্পূৰ্ণ তথ্য চাই ল'ব পাৰিব আজিলৈ ইমানেই ধন্যবাদ